নায়ক সিনেমাৰ দৰে কনিষ্ঠ অভিযন্তা সঞ্জীৱ পাঠকক নিলম্বন। সঞ্জীৱ পাঠক জাগীৰোদ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা। তেওঁৰ বিৰুদ্ধে স্থানীয় ৰাইজে দিয়া বহুকেইটা অভিযোগৰ ভিত্তিত মৰিগাঁও জিলা উপায়ুক্ত দেৱাশী শৰ্মাই ক্ষেত্ৰভিত্তিত তদন্ত কৰি নিলম্বন কৰিছে বুলি গম পোৱা গৈছে। জিলা উপায়ুক্তগৰাকীৰ এনে তৎকালীনভাৱে লোৱা পদক্ষেপে জাগীৰোদ অঞ্চলৰ ৰাইজে উপায়ুক্তগৰাকীৰ প্ৰতি সন্তুষ্টি প্ৰকাশ কৰে। আচলতে উপায়ুক্তগৰাকীয়ে ক্ষেত্ৰভিত্তিত তদন্ত কৰা ঘটনাস্থলীতে নায়ক চিনেমাৰ দৰে কনিষ্ঠ অভিযন্তা সঞ্জীৱ পাঠকক চাকৰিৰ পৰা নিলম্বন কৰে। উল্লেখযোগ্য যে কনিষ্ঠ অভিযন্তা সঞ্জীৱ পাঠকে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এক বৃহৎ আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত চৰম গাফিলতি কৰি অহাৰ লগতে চৰকাৰী কামত অৱহেলা কৰি আহিছিল।